Headlines আগবঢ়াইছে Royal Global University পঢ়িব অসম বাঢ়িব অসম আজি গুৱাহাটী মহানগৰীত সকলো শিক্ষানুষ্ঠান বন্ধ অভাৱনীয় কৃত্ৰিম বানৰ বাবে বন্ধ ঘোষণা কৰা হৈছে সকলো শিক্ষানুষ্ঠান মহানগৰ জিলা প্ৰশাসনে জাৰি কৰিলে নিৰ্দেশনা গুৱাহাটী পৌৰ নিগম এলেকাৰ অন্তৰ্গত বিদ্যালয় বন্ধ ঘোষণা আজিও মহানগৰীৰ বহু অঞ্চলত অব্যাহত কৃত্ৰিম বান বেলতলা ৰুক্মিণী গাঁও হাতীগাঁৱত আজিও একাণ্ঠ পৰ্যন্ত পানী দুপৰ নিশালৈ গুৱাহাটীৰ ৰাজপথত তীব্ৰ যানজট নিশা বাৰ বজালৈ ৰাজপথত আবদ্ধ স্কুল বাছ নিশাৰ কৰ্তব্যলৈ আহি হাহাকাৰ চিকিৎসালয়ৰ নাৰ্ছত দিল্লীৰ পৰা গুৱাহাটী অভিমুখী বিমানত যান্ত্ৰিক বিজুতি সৌভাগ্যক্ৰমে কোনো অঘটন নোহোৱাকৈ বৰঝাৰ বিমানবন্দৰত সুকলমে অৱতৰণ বিমানখন বিমানখনত আছিল আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আৰু সভাপতি উৎপল শৰ্মাকে ধৰি বহু যাত্ৰী বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী তথা বিএনপি নেত্ৰী খালেদা জিয়াক কাৰামুক্ত কৰাৰ নিৰ্দেশ বাংলাদেশৰ ৰাষ্ট্ৰপতি শ্বাহাবুদ্দিনৰ কাৰাগাৰলৈ নিক্ষেপ কৰা প্ৰতিবাদকাৰীসকলকো মুক্তিৰ নিৰ্দেশ ৰাষ্ট্ৰপতি শ্বাহাবুদ্দিনৰ গণ আন্দোলনত খেও মানি পদত্যাগ বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ পদ এৰিয়াই স্বদেশৰ পৰা পলায়ন আইৰন লেডিৰ চৰকাৰী চাকৰিৰ সংৰক্ষণ বিৰোধী নীতিৰ অভূতপূৰ্ব আন্দোলনৰ বাবে দেশ এৰিবলৈ বাধ্য হল শ্বেখ হাসিনাই স্বদেশ এৰি বিশেষ বিমানযোগে আগৰতলা কলকাতা হৈ গাজিয়াবাদত বাংলাদেশৰ পদত্যাগী প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা নিৰাপদ আশ্ৰয়ৰ বাবে শীঘ্ৰেই লণ্ডনলৈ উৰা মাৰিব হাসিনাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক পৰিস্থিতিৰ বিষয়ে অৱগত কৰে বৈদেশিক মন্ত্ৰী এছ জয়শংকৰে শ্বেখ হাসিনাৰ পদত্যাগৰ পিছতে বাংলাদেশৰ শাসন চমজি ল'লে সেনাবাহিনীয়ে দেশবাসীক আন্দোলন স্থগিত ৰাখিবলৈ আহ্বান সেনা প্ৰধান ৱাকাৰ উজ জামানৰ ডক্টৰ ছালিমুল্লাহ খান আৰু ডক্টৰ আছিফ নাজৰুলৰ নেতৃত্বত অন্তৰ্বৰ্তীকালীন চৰকাৰ গঠনৰ কুচকাৱাজ তেল চুৰিত অভিযুক্ত বিধায়ক পুত্ৰ ৰকিবুল হুদাক এদিনৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ দুঘণ্টা সোধা পোছাৰ অন্তত উলিয়নি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল বিধায়ক নুৰুল হুদাৰ পুত্ৰক তেল চুৰিৰ সৈতে জড়িত আমনিৰ গাঁও প্ৰধানকো গ্ৰেপ্তাৰ দবকা সামূহিক চিকিৎসালয়ত আয়ুষ্মান কাৰ্ড কেলেংকাৰী 57 লাখ টকাৰ আয়ুষ্মানৰ ধন আত্মসাত কৰি পলায়ন চিকিৎসক মেনেজাৰ তথা ফাৰ্মাচিষ্টৰ অভিযুক্তৰ বিৰুদ্ধে শীঘ্ৰেই গোচৰ ৰুজু কৰিবলৈ হোজাই জিলা আয়ুক্তক নিৰ্দেশ মুখ্যমন্ত্ৰীৰ হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম